প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে ভাপত দিয়া পিঠা ৰেচিপি এটা লৈ আহিছোঁ। এই ভাপত দিয়া পিঠাবিধ বনাবলৈ একেবাৰে সহজ আৰু খাবলৈ খুবেই টেষ্টি হয়। আশা কৰোঁ আপোনালোকে ৰেচিপিটো ভাল পাব। আহকচোন তেনেহ'লে বেছি দেৰি নকৰি আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। প্ৰথমতে মই পিঠাৰ পুৰখিনি ৰেডি কৰি লৈছোঁ। তাৰ বাবে এয়া পেন এখনত দিছোঁ 1 কাপ ৰুকি লোৱা নাৰিকল আৰু দিছোঁ আধা কাপ এনেকৈ মিহিকৈ কুটা গুড়। এতিয়া গুড় আৰু নাৰিকলখিনি অলপ সময় ভাজি ল'ম। গেছৰ ফ্লেমটো অকণমান কমাই ৰাখিব। কম জুইত এইদৰে ঘনাই লৰাই অলপ সময় ভাজি ল'লেই হ'ব। আমি মিশ্ৰণখিনি খুব বেছি শুকুৱাই পেলাব নালাগে। মাত্ৰ গুড়খিনি গলি অকণমান আঠা আঠা ধৰণৰ হ'লেই হ'ব। এয়া নাৰিকলখিনি ভালদৰে ভাজি লোৱা হৈ গ'ল। ইয়াতকৈ আৰু শুকুৱাই পেলাব নালাগে। এয়া দেখিছে খুব কম সময়তে হৈ যায়, 3-4 মিনিটমানতে হৈয়ে যাব। আৰু এতিয়া মিশ্ৰণখিনি বাতি এটালৈ কাঢ়ি ৰাখিব পাৰে, নাইবা কেৰাহীতে এনেদৰে ঠাণ্ডা হ'বৰ বাবে থৈ দিব। মাজে মাজে অকণমান লৰাই থাকিব, যিহেতু কেৰাহীখন অলপ গৰম হৈ থাকে এইখিনি সময়ত। এতিয়া এটা বাতিত 2 কাপ ভাতৰ চাউলৰ কেঁচা পিঠাগুড়ি লৈছোঁ। যিকোনো ভাত খোৱা চাউলৰ পিঠাগুড়ি আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। কেঁচা নাইবা ৰ'দত শুকুৱাই থোৱা পিঠাগুড়ি ল'ব, ভজা পিঠাগুড়ি নহয়। সামান্য পৰিমাণৰ নিমখ যোগ কৰি দিছোঁ আৰু গোটেইখিনি এবাৰ মিলাই ল'লোঁ। এতিয়া ইয়াত গৰম পানী এয়া যোগ কৰিছোঁ। যিহেতু উতলা পানী দিছোঁ, সেইবাবে চামুচেৰে প্ৰথমতে এনেদৰে লৰাই ল'ব আৰু কিমানখিনি দিব লাগিব সেয়া চাই ল'ব। পিঠাগুড়িৰ ওপৰত নিৰ্ভৰ কৰে। ঢেঁকীত খুন্দা নাইবা মিক্সিত খুন্দা কেঁচা পিঠাগুড়ি হ'লে অলপমান পানী কমকৈ লাগিব। কিন্তু আপোনালোকে যদি মিলত খুন্দা পিঠাগুড়ি ব্যৱহাৰ কৰিছে নাইবা বজাৰৰ কিনা পিঠাগুড়ি লৈছে, তেতিয়াহ'লে পানী অকণমান বেছিকৈ খাব। সেইবাবে এনেদৰে কম কমকৈ দি পেলাই সানি ল'ব। এতিয়া মিশ্ৰণখিনি হাতেৰে ভালকৈ মঠি ল'ম। যদি আপোনালোকৰ মিশ্ৰণখিনি ঢিলা যেন লাগে, তেতিয়া অকণমান পিঠাগুড়ি মিলাই ল'ব পাৰে। গতিকে জোখটো অলপ খেলিমেলি হ'লেও ইমান অসুবিধা নহয়, সেয়া নিজেই মিলাই ল'লেই হ'ল। কিন্তু কিমানটো জোখৰ ৰাখিব লাগিব সেইটো মন কৰিবলগীয়া কথা। আমি লাড়ুটো বৰ বেছি টান কৰিব নালাগিব আৰু একেবাৰে ঢিলা কৰিলেও নহ'ব। একেবাৰে যদি আমি ঢিলা কৰি দিওঁ, তেতিয়াহ'লে শ্বেপটো দিবলৈ অসুবিধা হ'ব আৰু বহুত বেছি টান হৈ গ'লেও ফাটি ফাটি যাব, তেতিয়াও শ্বেপ দিবলৈ অসুবিধা হ'ব। গতিকে সেই কথাটো মন কৰিব। এয়া মোৰ অকণমান ঢিলা হৈছিলে, সেইবাবে মই আৰু ডাঙৰ চামুচেৰে এচামুচমান পিঠাগুড়ি যোগ কৰি ল'লোঁ, মন কৰিছেই, আৰু ভালদৰে এনেকৈ মঠি লৈছোঁ। এতিয়া ইয়াতে অকণমান ঘিউ যোগ কৰি দিছোঁ গোন্ধটোৰ বাবে, আৰু খাবলৈও ভাল লাগে পিঠাকেইটা, লগতে কোমলো হয়। যদি আপোনালোকে ঘিউৰ গোন্ধ ভাল নাপায়, তেতিয়াহ'লে এইটো স্কিপ কৰিব পাৰে। এয়া মিশ্ৰণখিনি ভালদৰে মঠি লোৱা হৈ গ'ল। এতিয়া ইয়াৰ পৰা শ্বেপ দি ল'ম। আপোনালোকে যিকোনো শ্বেপ ইয়াতে দিব পাৰে। মই একেবাৰে সহজভাৱে বনাই দেখুৱাইছোঁ, কম সময়তে বনাব পৰাকৈ। এয়া প্ৰথমতে অকণমান লাড়ু লৈছোঁ আৰু এইদৰে গোল কৰি ল'ব। তাৰপিছতে হাতেৰে অলপ চেপেটা কৰি ল'ব, নাইবা এনেদৰে বাতি এটাৰ দৰে কৰি ল'ব। তাৰপিছতে ইয়াতে মিশ্ৰণখিনি দি আকৌ এইদৰে বন্ধ কৰি দিব। লগতে অকণমান চামুচেৰে এইদৰে মই ডিজাইন এটা দি দিছোঁ। এয়া দেখিছে, এটা পিঠা বনাই লোৱা হৈ গ'ল। ঠিক তেনেদৰে মই বাকীখিনি পিঠাৰো শ্বেপ দি ল'ম। এয়া মন কৰিছে, শ্বেপটো দিওঁতে পিঠাগুড়িখিনি ফাটি যোৱা নাই, তাৰমানে জোখটো সঠিক আছে। যদিহে পিঠাগুড়িখিনি ফাটি ফাটি যোৱা যেন হয়, তেতিয়াহ'লে আপোনালোকে অকণমান এচামুচমান পানী দি আকৌ এবাৰ মঠি ল'ব। আৰু এয়া মই ঠিক তেনেদৰে আৰু এটা পিঠা বনাই আপোনালোকক দেখুৱালোঁ। এতিয়া পিঠাকেইটা আমি ভাপত দি ল'ম। তাৰ বাবে এয়া কুকাৰত অলপমান পানী গৰম হ'বলৈ দিছোঁ। পানীখিনি উতলি আছে আৰু এনেধৰণৰ এটা ফুটা থকা খৰাহীত ৰিফাইন তেল নাইবা ঘিউ অকণমান সানি ল'ব, যাতে পিঠাকেইটা তলিত লাগি নধৰে। আৰু এতিয়া উতলি থকা পানীখিনি গেছটো অকণমান কমাই ল'ব। তাৰপিছতে সাৱধানে এনেদৰে খৰাহীটো দি দিব। লগে লগে ঢাকনিখন লগাই দিব আৰু গেছৰ ফ্লেমটো মিডিয়াম কৰি দিব, যাতে পানীখিনিৰ পৰা উতলটো আহি থাকে, সেইটো মন কৰিব। তেতিয়াহে ভাপটো সোনকালে পাব আৰু পিঠাখিনি সোনকালে সিজিব। প্ৰায় 10-12 মিনিটমানৰ ভিতৰতে হৈয়ে যাব, যিহেতু আমি অকণমান ডাঙৰকৈ বনাইছোঁ। যদি সৰু সৰুকৈ বনাইছে, তেতিয়াহ'লে 4-5 মিনিটমানতো সিজি যায়। গতিকে কিমানটো জোখত আপোনালোকে শ্বেপটো দিছে, সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব সময়টো। এয়া মই প্ৰায় 10 মিনিটমানৰ পিছত দেখুৱাইছোঁ। পিঠাকেইটা ধুনীয়াকৈ সিজিলে, দেখিয়েই ধৰিব পাৰি। এনেধৰণৰ অকণমান ট্ৰান্সপাৰেণ্ট টাইপৰ হৈ যায়। ভিতৰত আমি যিখিনি পুৰ দিছিলোঁ, সেয়া দেখিছে, মন কৰিছে অকণমান জিলিকি পৰিছে। আমাৰ পিঠাকেইটা ভালদৰে সিজিলে।
এতিয়া মই সাৱধানে কাটা চামুচ এখনৰ সহায়ত নমাই ৰাখিছোঁ আৰু নমাবৰ সময়ত গেছৰ ফ্লেমটো কমাই ল'ব নাইবা একেবাৰে বন্ধ কৰি ল'ব যিহেতু ভাপটো বহুত ওলাই থাকে হাতত লাগিলে পুৰিব খৰাহিটোত যদি অকণমান এনেদৰে লাগিও যায় তেতিয়া সেইখিনি আঁতৰাই লৈ আকৌ অকণমান ৰিফাইন তেল এনেদৰে সানি ল'ব তাৰপিছতে পুনৰ একে পদ্ধতিতে পিঠাকেইটা দি লৈ ঢাকন লগাই মিডিয়াম জুইত সিজিবলৈ দিব আৰু পিঠাখিনি দিওঁতে মন কৰিছে অকণমান এনেদৰে গেপ দি দিব একেলগতে গোটেইখিনি দি নিদিব এইখিনিও এতিয়া এনেদৰে সিজিবলৈ দিম তাৰপিছতে নমাই ৰাখিম এয়া মোৰ গোটেইকেইটা পিঠা ভাপত দি লোৱা হৈ গ'ল এতিয়া কাঁহীখনলৈ এনেদৰে উলিয়াই ল'লোঁ আৰু ওপৰত অকণমান পুৰ ৰৈ গৈছিলে তাৰে এইদৰে সজাই দিছোঁ এই পিঠাবিধ খাবলৈ খুবেই ভাল লাগে আৰু বনাবলৈও সহজ লগতে খুব কম বস্তুৰে আমি এই পিঠাবিধ তৈয়াৰ কৰিব পাৰোঁ মন কৰিছেই ভাপত দিয়া বস্তুবিলাক আমি গৰমে গৰমে পৰিবেশন কৰিব লাগে তেতিয়া খাবলৈ বেছি ভাল লাগে কোমলো হৈ থাকে কিন্তু যদিহে ঠাণ্ডা হৈ যায় তেতিয়া অলপমান টান হৈ পৰে সেইবাবে বহুত বেছিকেও নবনাব কমকৈ বনাই পৰিবেশন কৰিব আৰু এটা টিপছ দিব পাৰোঁ আপোনালোকে পুৰখিনি যদি সৰহকৈ বনায় তেতিয়া টিফিনত ভৰাই পেলাই ফ্ৰিজত থৈ দিব আৰু পিঠাখিনি তৈয়াৰ কৰাৰ আগত উলিয়াই ৰাখি তেনেদৰে কমকৈ পিঠা ভাপত দি পেলাই আপোনালোকে খাব পাৰিব আশা কৰিছোঁ ৰেচিপিটো ভাল পালে যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব লগতে শ্বেয়াৰ কৰি দিব চেনেলটো যদি প্ৰথমবাৰৰ বাবে চাই আছে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব তেতিয়া আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনবিলাক আপুনি পাই থাকিব আকৌ লগ পাম নতুন ৰেচিপিৰ সৈতে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ